नमस्कार बंधुबान्धवी कति विहुर शुभेच्छा जाना आज भिडिओ आरम्भ करूँ आज आम गई आसो बर्तमान पथार छि बंदी दीबले बोलो पथार चाकि पथार धुनिया सेजिया रंग आसे और किस अंश सोनाली रंग प्रथम चाकि ज्लम आम भाईटर खेती आम बर्तमान चाकि दी आसो खेती पथार মহাপ্রভু শ্রীকৃষ্ণ চিন্তি হরিবল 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 আরে বার হরিবল হরিবল হরি জয় কার্তিক বাবা চিন্তি হরিবল হরিবল হরিব আরে বার হরিবল হরিবল হরি আমি মধুমতি নাগান ভক্তি স্তুতি আজি
এই কাতি বিহু উপলক্ষে প্ৰভুৰ চৰণত আদি যি ধূপ দীপ নৈবেদ্য আগবঢ়োৱা হৈছে সেইখিনি সৈতে দিয়াতে থোৱাতে নানান প্ৰকাৰৰ প্ৰকৃতি ভুলভ্ৰান্তি আদি হ'ব পাৰে বা হৈছে সকলোক মৰিসাৱন কৰি আপোনাৰ চিত মধুবলী সাজৰি ল'লে এই গৃহস্থখনৰ মুক্তি প্ৰভু জয় কাৰ্তিক বাবাক চিন্তি হৰিবল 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 আৰে বাৰ হৰিবল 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 প্ৰভু পঢ়াত হলি এতিয়া আমি পঢ়াৰ কাম অলপ পঢ়াত আমাৰ প্ৰসাদ হৈছে সেই এতিয়া প্ৰসাদ বিতৰণ চলি আছে আমাৰ দেউতা দে মা আমি চুমি চুমিছো এ ভাইটি পঢ়াৰ মামা মামি এতিয়া প্ৰসাদ খাই আছোহি আহ খাবলৈ আহা সকলোৰে জীৱন সুখদায় হওক মংগলদায় হওক এইবুলি চিন্তি আজি ভিডিঅ'টো সামৰিবলৈ ওলাইছোঁ আৰু লগতে যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ।